একদম মাধৱমাৰ মানে আমাৰ সৰ্বসাধাৰণ ৰাইজৰ মানে অৱস্থাই নাইকিয়া হৈ গৈছে। আমি এতিয়া কাইলৈ গৰু গা ধুৱাব লাগে, এতিয়া থেকেৰা এটা আজিকালি এতিয়া বজাৰত 20 টকা, আপোনাৰ প্ৰত্যেকখিনি বস্তুৰে মানে ইমানেই দাম বাঢ়িছে নহয়, দাইল চাউল চেনি এইবিলাকতো বাদেই। বিহু বুলি পেলাই এতিয়া আমি বৰ বিহু লেখিয়া লেখিয়া লাগিছে, আমাৰ বিহু নহয় যাতে যেনে বৰ বিহুহে হৈছে। আৰু এতিয়া একেবাৰে নথকাজনৰো অকণমান এটা বোলে ক'বলৈকে ভাল হৈছে। আমি এতিয়া আৰু থকাজনেতো দাম হ'লেও কিনিছেই, কিন্তু আমাৰ মধ্যবিত্তী মানুহখিনিয়ে আমি মানে থাকি নাই বুলিও ক'ব নোৱাৰোঁ আৰু নোখোৱাকৈও থাকিব নোৱাৰোঁ। কাৰোবাৰ বোলে কোনোবাই কিবা এটা বিচাৰিছে, বোলে কিবা কৈছে, আমি উপায় নাইকিয়া হৈছোঁ। এতিয়া ধৰকচোন ল'ৰা ছোৱালী কাপোৰ কানি এটা দিব লাগে, হেৰি কৰিব লাগে, এতিয়া কাপোৰৰ বজাৰতো আপুনি সোমাবই নোৱাৰে যিটো অৱস্থা হৈছে। এতিয়া চৰকাৰক আমি আৰু কি আহ্বান জনাম, এতিয়াতো আগৰ পৰা বহুত ৰাইজে তেনেকৈ প্ৰতিবাদ কৰিয়ে আছে বা হেৰি কৰি আছে, আজিকালিতো চৰকাৰে কোনো আৰু আমাৰ জনসাধাৰণৰতো বিষয়ে এইটো কাম কথা নুশুনেই। 1 লিটাৰ মিঠাতেলৰ দাম এতিয়া আজি অলপ দিনৰ আগতে আজি আমি 55 টকা হওঁতে 1.5 লিটাৰ মিঠাতেলত আমাৰ মানে জাঙুৰ খাই উঠিছিলে ৰাইজ, এতিয়া সেই মিঠাতেলৰ দাম 110 টকা হয় আজি তাৰিখত। কাইলৈ আমাৰ পোনপ্ৰথমে আমি সমগ্ৰ অসমবাসী ৰাইজক ৰঙালী বিহুৰ শুভেচ্ছা জনাইছোঁ। আৰু আজিৰ তাৰিখত অত্যাৱশ্যকীয় বস্তুৰ সামগ্ৰীৰ যি মূল্যবৃদ্ধি হৈছে, সেই মূল্যবৃদ্ধিৰে আমি সঁচাকৈ ক্ষোভিত হৈছোঁ। আৰু আজি তাৰিখত আপুনি চাওক, যোগানমন্ত্ৰী যিজন আছে, আমাৰ সাধাৰণ ৰাইজৰ ওপৰত যি মাধমাৰ সোধাইছে, সেই কথাখিনিও আমি লক্ষ্য কৰিছোঁ। আৰু আজি তাৰিখত আপুনি চাওক, বজাৰলৈ যাওক, প্ৰত্যেকটো বস্তুৰ দাম 100 ঘৰত চুইছেগৈ। গতিকে এই ক্ষেত্ৰত সাধাৰণ মানুহৰ যি অসুবিধা হৈছে, সেইখিনি যে চৰকাৰে লক্ষ্য নকৰাকৈ আছে, আমি তাৰ প্ৰতি ক্ষোভিত হৈছোঁ। আৰু হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন অসম চৰকাৰখনক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ যে তেখেতসকলে আচলতে বহুত ডাঙৰ ডাঙৰ কথা কয়, কিন্তু এই সাধাৰণ ৰাইজৰ যে কথা চিন্তা নকৰি পেলাই এই মূল্যবৃদ্ধিৰ ওপৰত যে তেখেতসকলে নিয়ন্ত্ৰণ আনিব পৰা নাই, তাৰ বাবে আমি তেখেতসকলক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। কিমান হাতটো কিমান হাতটো 20 টকা।